নমস্কাৰ বন্ধুসকল, মই হলো এডি আৰু আপুনি চাই আছে বি ওৱান। তো আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম এনে পাঁচটা গ্ৰুমিং মিষ্টেক যি আমি ডেকা ল'ৰাই কৰি থাকোঁ। তো সময় নষ্ট নকৰাকৈ ভিডিঅ'ৰ ফালে বলক যাওঁ। তো প্ৰথম গ্ৰুমিং মিষ্টেকটো হ'ল যে শ্বেভ কৰিলে বোলে ভাল দাড়ি গজে, কিন্তু এইটো এটা ডাঙৰ ভুল সন্দেহ। আমি শ্বেভ নকৰি কি কৰিব লাগে, দাড়ি কটা যোনটো মেচিন আছে সেই মেচিনেৰে দাড়িকেইটা কাটি ধুনীয়াকৈ চাইজত কাটিং কৰি ৰাখিব লাগে। তেতিয়া কি হয়, আমাৰ দাড়িকেইটাৰ যোনটো গ্ৰ'থ আছে সেই গ্ৰ'থটো ধুনীয়াকৈ হয়। দ্বিতীয়তে কি কৰিব লাগে, অলৱেজ ট্ৰিম ইয়'ৰ এক্সট্ৰা হেয়াৰ। তো আমাৰ গাৰ যোনবিলাক এক্সট্ৰা চুলি আছে সেই চুলিকেইটা কি কৰিব লাগে, কাটি ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰাখিব লাগে। তাৰ ভিতৰত যেনেকৈ আমাৰ নাকৰ ভিতৰত চুলিকেইটা, তো সেই চুলিকেইটা যদি দীঘল হৈ যায়, বেছি নাকৰ পৰা ওলাই থাকে, তো আমি ফুৰিব গ'লে কাৰোবাৰ লগত কথা পাতি থাকোঁতে বা আমি চাহ কফি খাওঁতে সেই চুলিকেইটা যদি ওলাই থাকে তেতিয়া কি হয়, আমাৰ ইম্প্ৰেশ্যনটো বেয়া হৈ যায়। তো সেইকাৰণে আমি কি কৰিব লাগে, সৰু এটা কেঁচি লৈ ফটোত যেনেকৈ দিয়া হৈছে এনেকৈ সৰু কেঁচি লৈ নাকৰ তলৰ যোনকেইটা চুলি আছে সেই চুলিকেইটা কাটি ল'ব লাগে। আৰু কিছুমান মানুহৰ কাণতো চুলি থাকে, তো সেই চুলিকেইটা এনে সৰু কেঁচিৰে আইনাত দেখি আপুনি ঘৰতে কাটিব পাৰে। আৰু কি হয়, আমাৰ ঘৰৰ পিছফালেও কিছুমান এক্সট্ৰা চুলি হৈ থাকে, তো আমি এনে দোকানত গৈ চুলি নাপিত বছৰ চুলিকেইটা কাটি অহাৰ পিছতো কি হয়, এসপ্তাহমান যোৱাৰ পিছতে কি হয়, ঘৰৰ পিছফালে কিছুমান মানুহৰ একদম বেছিকৈ চুলি হৈ থাকে। তো আমাৰ ঘৰৰ পিছফালে থকা চুলিকেইটা আমি কাটিবৰ কাৰণে আমি নাপিতৰ ওচৰত গৈ নাপিতদাক কৈ আমি কাটিব পাৰি। এইকেইটা ধুনীয়াকৈ কাটিং কৰি নাপিতদাক ক'লেই হ'ল যে মোৰ ঘৰৰ পিছফালে থকা চুলিকেইটা ধুনীয়াকৈ কাটি দিয়ক, তো সেইটো কাটি দিব। তৃতীয় গ্ৰুমিং মিষ্টেকটো হ'ল যে আমি কেতিয়াবা কি কৰোঁ, আমাৰ দীঘল হৈ থকা নখকেইটা কাটিবলৈ আমি অৱহেলা কৰোঁ। তো দীঘল হোৱা নখকেইটা আমি যদি নাকাটো, সেই নখৰ ভিতৰত ময়লা লেতেৰা জমা হৈ থাকিলে পিছত আমি ক'ৰবাত ফুৰিব গৈছোঁ বা আমি কাৰোবাৰ লগত চাহ কফি একাপ খাব গৈছোঁ, তো আমি চাহৰ কাপ বা কফিৰ কাপটো যেতিয়া ল'ম হাতত তেতিয়া কি হয়, আমাৰ হাতৰ ময়লাকেইটা দেখি পাব। তো দেখিলে কি হ'ব, তেতিয়াও আমাৰ ইম্প্ৰেশ্যনটো বেয়া হৈ যাব। সেইকাৰণে আমি কি কৰিব লাগে, নীল কাটাৰেৰে সদায় সপ্তাহত এদিন আমি সেই নীল কাটাৰেৰে নখকেইটা কাটি ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰাখিব লাগে। চাৰি নম্বৰ গ্ৰুমিং মিষ্টেকটো হ'ল যে আমি আমাৰ মুখত হোৱা পিম্পলক আমি কি কৰি থাকোঁ, টিপি থাকোঁ, পোক কৰি থাকোঁ। তাৰ ফলত কি হয়, সেই পিম্পলকেইটা ডাঙৰ হৈ যায় আৰু তাত বহুত বিষ কৰে। তো সেইকাৰণে তেনেকৈ কৰিব নালাগে, যদিও ভাল হৈ যায় তেতিয়াও কি হয়, তাত এটা দাগ থাকি যায়। পাঁচ নম্বৰত আমি কি কৰোঁ, আমি স্কুল কলেজ বা অফিচত যোৱাৰ পিছত আমি কি পাওঁ, এটা লাঞ্চ ব্ৰেক পাওঁ, আৰু সেই লাঞ্চ ব্ৰেকত আমি কি কৰোঁ, কেণ্টিন বা হোটেলত গৈ কিবা এটা খাওঁ, চিংগাৰা খাওঁ, পৰোটা খাওঁ, নহ'লে পুৰি খাওঁ। তো খাই অহাৰ পিছত কি হয়, তো কেতিয়াবা মোৰ লগত কি হৈছে যে মই চিংগাৰা খাই গৈছোঁ, তাৰপিছত বন্ধুৰ লগত কথা পাতি আছোঁ, তো কৈ দিয়ে ডাইৰেক্ট যে চিংগাৰা খাই আহিছ তই ন, তো এনেকুৱা যদি মোৰ লগত হৈছে আপোনাৰ লগতো চাগে এনেকুৱা হৈছে, তো সেইটো কিয় হয়, আমাৰ মুখত সেই খোৱাৰ স্মেলটো থাকি যায়। তো তাৰ কাৰণে আমি কি কৰিব লাগে, দোকানত পোৱা বাবা এলআইচি পেকেট পোৱা যায় 1 টকা বা 2 টকা লয়, তো সেই এলআইচি পেকেটটো পকেটত ৰাখি দিব লাগে, আৰু খোৱাৰ পিছত কি কৰিব লাগে, সেই ইলাচিৰ 2টা বা 3টা দানা আমাৰ মুখৰ ছাইডত জিভাৰ কাষত ৰাখি দিব লাগে। তেতিয়া কি হয়, আমাৰ খোৱাৰ যোনটো স্মেল আছে সেই স্মেলটো, সেই ইলাচিৰ যোনটো সুগন্ধ স্মেল আছে সেইটো বিয়পি পৰে, তাৰ ফলত এটা সুগন্ধ স্মেল আহি যায়। তো আমি তাৰপিছত যেতিয়া বেলেগৰ লগত কথা পাতোঁ বা বন্ধু বান্ধৱ বা যিকোনো মানুহৰ লগত কথা পাতোঁ তেতিয়া কি হয়, এই খোৱাৰ স্মেলটো নাহে আৰু মানুহৰ আগত ধুনীয়া এটা ইম্প্ৰেশ্যন আহি যায়। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।